অস্বাভাৱিকভাৱে পৰিৱৰ্তন ঘটিছে জলবায়ু আৰু সাংঘাটিক ধৰণে সূৰ্যৰ তাপমাত্ৰা বৃদ্ধি পাইছে আৰু যাৰ প্ৰকোপত এতিয়া ত্ৰাহি মধুসূটন দেখিবলগীয়া হৈছে দেশৰ তথা বিশ্বৰ জনতাই আৰু এই যি জলবায়ুৰ পৰিৱৰ্তন ইয়াৰ আচল কাৰণবোৰ কি বা ইয়াৰ পৰা আমি কেনেধৰণে ৰক্ষা পাব পাৰিম এই গোটেই কথাবোৰ পাতিবলৈ আমি এজন বিশেষ ব্যক্তিৰ ওচৰলৈ আহিছোঁ সেয়া হৈছে অৰণ্য মানৱ যাদৱ পায়েং আৰু এইখিনিতে এটা কথা উল্লেখ কৰি ল'ব বিচাৰোঁ যে দুহেজাৰ তেইছ বৰ্ষৰ সোতৰ ছেপ্তেম্বৰত চৰকাৰে এক অভিলেখ সৃষ্টি কৰিবলৈ গৈছিল এক কোটিকৈ অমিত বৃক্ষ ৰোপণ কৰিছিল কিন্তু সেই অমিত বৃক্ষ এতিয়া কলৈ গ'ল চাৰি লাখ বাৰ হাজাৰকৈ পুলি যোৰহাটতো ৰোপণ কৰা হৈছিল কিন্তু এতিয়া আমি দেখিছোঁ বিভিন্ন ঠাইৰ পৰা বাতৰি কৰিছোঁ যে তাত বাৰ হাজাৰ পুলিও এই মুহূৰ্তত জিলা প্ৰশাসনে বা বন বিভাগে দেখুৱাই দিব নোৱাৰে কেৱল পুলি বিলোৱা হ'ল এখন ফটো তোলা হ'ল আৰু তাৰ পাছত সকলো ফটোগাৰ ফেনলৈ ৰূপান্তৰিত হ'ল মোৰ লগত যাদৱ পায়েং ডাঙৰীয়া আছে অৰণ্য মানক বেলেগ ধৰণে চিনাকি কৰি দিয়াৰ প্ৰয়োজন নাই পায়েং ডাঙৰীয়া আপোনাক প্ৰথমতে এন কে দিবলৈ স্বাগতম জনাইছো লগতে সুধিব বিচাৰিছো যে দুহেজাৰ তেইছ বৰ্ষৰ সোতৰ ছেপ্তেম্বৰ আছিল এক কোটিকৈ গছপুলি ৰোপণ কৰা হৈছিল আৰু পৃথিৱীখনক তাৰ পৰা বা ৰাজ্যখনক এক সুকীয়া মাত্ৰা দিবৰ বাবে এই যি জলবায়ুৰ আকস্মিক পৰিৱৰ্তন সূৰ্যৰ তাপমাত্ৰা বৃদ্ধি এইবোৰৰ বাবে পৰা ৰক্ষা পাবৰ বাবে এক পদক্ষেপ লোৱা হৈছিল কিন্তু দেখা গ'ল শেষত গোটেই আঁচনিখনেই ফটোকাৰ ফেন ন সেই ক্ষেত্ৰত ক'বলগীয়া বহু আছে কাৰণ যিসকল এতিয়া ভাৰত চৰকাৰৰ ষ্টেট গৰ্ণমেণ্টে হওক তেওঁলোকে ঊনৈছশ বাসত্তৰ চনতে ছুইডেনৰ ষ্টকত এশ তেৰখন ৰাষ্ট্ৰই ঘোষণা কৰিছিল তেতিয়াই জলবায়ু পৰিৱৰ্তন হৈছিল ভাৰতবৰ্ষত ঊনৈছশ তেসত্তৰ চনৰ পাঠ্যক্ৰমত সোমালে ঊনৈছশ চৌসত্তৰ চনৰ পৰা পাঁচ জুনটো বিশ্ব পৰিৱেশ দিৱস পালন কৰে ভাৰতৰ বিভিন্ন স্কুল কলেজ ইউনিভাৰ্চিটিবিলাকত গৈ দেখিছোঁ একেটা কাটতে বিশ্ব পৰিৱেশ দিৱস পালন কৰে কিন্তু এজোপাও গছ নাই তেনেকুৱা আমাৰ শিক্ষানীতিত আছে আৰু সেইদৰে সেই শিক্ষানীতিৰ মাজতে যিসকল চৰকাৰ ফৰ্ম কৰিছে তেওঁলোকে সেই একেটা বস্তুকে ইউজ কৰিছে যাৰ অনাত এক কোটি পুলি ৰুইছে অসমত কিন্তু সেই সময়ত যে গছ পুলি ৰুব নালাগে সেই কথাটো তেওঁলোকে জনা দৰকাৰ আছিল কাৰণ উত্তৰ পূব আপুনি সেই কথাটো কৈছিল কিন্তু আহ্বানো জনাইছিল বহুত জনাইছিলোঁ মই সেইকাৰণেই কৈছিলোঁ কাৰণ অসমত এপ্ৰিল মে' জুন এই তিনিমাহ গছপুলি ৰুলেই হ'ব তাৰ আগত ৰুলেও নহয় তাৰ পাছত ৰুলেও নহয় কাৰণ মই মৰি থকাহে দেখিছোঁ সেইকাৰণে মই যিটো প্ৰেক্টিকেল নলেজ লৈ মই কাৰিকৰী যিটো শুকান বালিত গছ ৰুই মই যিখিনি অভিজ্ঞতা লাভ কৰিছোঁ আৰু সদায় দৰকাৰ হয় উত্তৰ পূৰ্বাঞ্চলৰ মৌচুমটো চাৰি পাঁচ মাহ আগতে আহে চৰকাৰে এক কোটি গছ পুলি এইটো এটা মাৰি পেলোৱাৰ ষড়যন্ত্ৰ কৰাৰ নিচিনা হ'ল ৰেকৰ্ড কৰিবলৈ গ'ল এক কোটি পুলি এতিয়া কিন্তু এক লাখ পুলিও গোটেই অসমত জীয়াই নাই সেই সময়ত যিজনে অৰ্ডাৰ দিছে তেওঁ হয়তো আমাৰ বিজ্ঞানী শিক্ষকৰ বিশেষজ্ঞসকলক তেওঁ সোধা পোছা কৰাৰ নিজৰ ইচ্ছামতে কৰিছে কৰাৰ ফলতে এক কোটি পুলি নহ'ল সেই কথাটো জানিবলৈ ক'ব মৌচুম আপুনি নিজেও জড়িত হৈছিল কেইবা ঠাইলৈ য'ত আপুনি কথাবোৰ কৈছিল যে এতিয়া কিন্তু গছ পুলি ৰুলে নহয় নহয় সেই মই ফাৰ্ষ্ট গেলেকীত গৈছিল মানে প্ৰশাসন মাতিলে যাব লাগিব ফৰেষ্ট ডিপাৰ্টমেণ্ট গ'লে মাতিব লাগিব মোৰ তাত বাৰশ ল'ৰা ছোৱালী আছিল প্ৰথম পদক্ষেপটো তাৰপৰা কিন্তু সেইখিনি গছ হৈছে মানে দুই এটা মৰিছে কিন্তু সেই গেলেকীত সাঁচি গছবোৰ হৈ গ'ল হৈ গ'ল মানে এইটো চাহৰ ভিতৰত ৰুইছে প্ৰতিপালন কৰিছে ডিপাৰ্টমেণ্ট কথাটো সেইটোৱে যে গছপুলি ৰুৱে চৰকাৰে আঁচনি উলিয়াই কিন্তু প্ৰতিপালন নকৰে এতিয়া আপুনি যেতিয়া এক কোটি গছপুলি ৰোৱা হৈছিল আপুনি তাত দেখিব যে প্ৰতিটো বিভাগৰ লোকক তাত জড়িত কৰা হৈছিল পঞ্চায়তৰ সদস্যসকলক নিয়োজিত কৰা হৈছিল আত্মসহায়ক গোটৰ লোকক নিয়োজিত কৰা হৈছিল সকলোকে এটা এটা গছপুলি ৰুই ফটো চেল্ফি তুলি ৱেবছাইটত আপলোড কৰিবলৈ গ'লে কিন্তু প্ৰতিপালনৰ কথাটো এবাৰো কোৱা নহ'ল আৰু যাৰ বাবে এক কোটি গছপুলি এক প্ৰকাৰ মাৰি পেলালে চৰকাৰে সেইকাৰণে তেনেকুৱা সিদ্ধান্তবোৰ লোৱাৰ আগতে মই ভাবোঁ বিশেষজ্ঞসকল বিজ্ঞানীসকলক ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত নিজে বৈঠকত বহি আলোচনা মৰ্মে সেইবোৰ সিদ্ধান্ত ল'লে মই ভাল পাওঁ আৰু সদায় অসম চৰকাৰকো অনুৰোধ কৰিছোঁ যে তেওঁলোকক এপ্ৰিল মে' জুন মাহত যিমান পাৰে সেইবোৰ পদক্ষেপ লওক তাৰ আগতো লব নালাগে তাৰ পাছতো লব নালাগে তাৰ পৰা আমাৰ অপকাৰ হয় বিভাগৰ আচৰিত নহয় সেইটো তেওঁলোকৰ ৰাজনীতিৰ জৰিয়তে কৰিছে আমিতো নাজানিম মইতো নাজানিম প্ৰশাসনো নাজানো মই অৰ্থস্ময় বাধে গছ পুলিবোৰ ৰোৱাটো এইটো এটা আপুনি মই এই কথাবোৰ স্পষ্টকে কব লাগিব এইটো এটা এক প্ৰকাৰ ৰাজনীতি কৰা হল মানুহক দেখুৱাহে হল চক লৈ ৰাজনীতি কৰিব নালাগে ৰাজনীতিৰ জৰিয়তে অৰ্থনৈতিক উন্নতি কৰিব লাগে হয় কিন্তু প্ৰকৃতিৰ লগত সেইবোৰ কৰিব নালাগে তাৰ পৰা ভয়ানক বিপদৰ সন্মুখ আগজান আৰু এতিয়া পাইছেতো নিজেতো পাইছে সেইকাৰণে সেইটো ভয়ানক বিপদৰ আগজানি দিছেই প্ৰকৃতিয়ে সেইকাৰণে প্ৰকৃতিক অবিহনেতো আমি জীয়াই থাকিব নোৱাৰো যোৰহাটত চাৰি লাখ বাৰ হাজাৰ গছ পুলি ৰোপণ কৰিছিল একেদিনাই এতিয়া আমি বিভিন্ন ঠাইত বাতৰি কৰিছো তাত বাৰ হাজাৰ গছ পুলিও এই মুহূৰ্তলৈকে কিন্তু আমি তাত দেখা নাই এতিয়া কথাটো হ'ল এই যে গছপুলি ৰুইছিল যোৰহাটতে দাঁতিকাষৰীয়া ককিলা মুখতে আপুনি থাকে আপোনাৰ লগত যোৰহাট জিলা প্ৰশাসনে বা বন বিভাগে এবাৰ হলেও আলোচনা কৰিছিল নে মই নাই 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 কৰা নাই মোক মুঠৰ ওপৰত শিৱসাগৰ উপায়ুক্ত ডি এফ অ মাতিলৈ গৈছিল আৰু সেইকাৰণে মই তাত গৈছিলোঁ আৰু বিশেষকৈ তাৰ ছাত্ৰ ছাত্ৰীবোৰ অলপমান অধ্যয়নমুখী মানে শিৱসাগৰ আৰু তেওঁলোকৰ তাত ছাত্ৰীয়ে হওক বহুত পানীত নামি পেলাই মোৰ তাত গছ পুলি ৰুইছে তেওঁলোকৰ আহি আৰু এইবোৰ গছ খুব ডাঙৰ আৰু মই বিশেষকৈ প্ৰতিপালন কৰোঁ ছাত্ৰ ছাত্ৰী আহিলে সিহঁতে ৰোৱা গছটো মই প্ৰতিপালন কৰি ডাঙৰ কৰোঁ কাৰণ সিহঁতে আকৌ ক'ৰবাত বিয়া হৈ গ'লেও বিয়া পাতিলেও বিদেশত থাকিলেও সিহঁতে ঘূৰি আহি চায় এতিয়া কথা হ'ল যে জলবায়ুৰ সাংঘাতিক ধৰণে পৰিৱৰ্তন ঘটিছে সূৰ্যৰ তাপমাত্ৰা ইমান বেছি বৃদ্ধি পাইছে মানুহে এতিয়া কাহিম অনুশোধন দেখিছে তাৰ সমানে আপুনি ঘূৰ্ণী বতাহৰ প্ৰভাৱ পৰিছে বিভিন্ন ঠাইত ধুমুহা এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সূচনা হৈছে ৰ'দত মানুহ মৰিছে গৰমত মানুহ মৰিছে এইবোৰৰ এইবোৰৰ প্ৰধান কাৰণবোৰ কি বুলি ভাবে এইবোৰৰ প্ৰধান কাৰণবোৰ আমি দেখিছো আদিম যুগতে প্ৰথম ভাৰতে কাপোৰ পিন্ধা আৰু ভাৰতে গছ ৰোৱা তেনেকুৱা এখন দেশৰ শিক্ষা আৰু জ্ঞান পেটফুতি ওলাই গ'ল নেকি কাৰণ ব্ৰিটিছ অহাৰ আগতে ভাৰতীয় শিক্ষানীতি বৰ ভাল আছিল সেই শিক্ষানীতিটো পিতা ধৰ্ম পিতা স্বৰ্গ পিতাহি পৰমৌতপ ব্ৰিটিছ যেতিয়া আহি গ'ল ভাৰতীয় শিক্ষানীলৈ দুৰ্যোগ আহিল সেইটো হ'ল টকা ধৰ্ম টকা স্বৰ্গ টকা সি পৰমৌতপ পইচা বাদে মাক বাপেককো চিনি নাপায় তেনেকুৱা শিক্ষাৰ কাৰণে আমি আজি বহুত পিছলৈ গুচি গ'লোঁ মই আশা ৰাখিছোঁ এতিয়া ৰাষ্ট্ৰীয় শিক্ষানীত যিখিনি জলবায়ু পৰিৱৰ্তন হৈছে তাত আছে পুনৰ প্ৰেক্টিকেল আছে সেইকাৰণে মই চৌব্বিছ বছৰ মই ভাৰতক আশা ৰাখিছোঁ চৌব্বিছ বছৰ যেতিয়া ভাৰতীয় প্ৰসাৰ এডুকেশ্যন আহিব সেইখিনি ল'ৰা ছোৱালীয়ে সমগ্ৰ বিশ্বক নেতৃত্ব দিব জলবায়ু পৰিৱৰ্তনৰ পৰা ভাৰতৰ পৰাই সমগ্ৰ বিশ্বই শিকিব লাগিব আহকচোন আমি কেনেধৰণে ৰক্ষা পাম আমি ৰক্ষা পাম এতিয়া যিখিনি ভাৰতবৰ্ষৰ প্ৰতিটো ৰাজ্যৰ ৰক্ষা পাবলৈ মৌচুমটো বেলেগ বেলেগ ধৰণৰ উত্তৰ পূৰ্বাঞ্চলৰ চাৰি পাঁচ মাহ আগত আহে মই ভাবোঁ উত্তৰ পূৰ্বাঞ্চলৰ এম পি সকলে উত্তৰ পূৰ্বাঞ্চলৰ বাজেটটো নৱেম্বৰ ডিচেম্বৰত কৰিলে জানুৱাৰীৰ পৰা কাম কৰিলে আমি সোনকালে কৰিব পাৰিম যিখিনি ডেভলপমেণ্ট আছে আৰু সেইখিনি ঠাইত যদি এপ্ৰিল মে' জুন মাহত আমি গছ গছনি ৰুওঁ চিৰ সেউজীয়া অসমত চিঞ কাৰণ তেতিয়া পানী দিব নালাগে সোনকালে ঘৰুওঁ সেইদৰে ভাৰতৰ বিভিন্ন ৰাজ্য মহাৰাষ্ট্ৰৰ চাৰিমাহ বেগ সেই চাৰি মাহৰ বেগ জুনৰ পৰা সিহঁতৰ মৌচুম আহে জুন মাহৰ পৰা পুলি ৰুলে মানে সিহঁতৰ তাতো সেউজিকণ হ'ব বাংালোৰ তিনিমাহ বেগ কেৰেলাত তিনিমাহ বেগ সেই তেওঁলোকৰ যি যি ৰাজ্যত যিটো মৌচুম আহে সেই মৌচুম টাইমত গছপুলি পানী দিব নালাগে আৰু সোনকালে ভাৰতবৰ্ষক চিৰ সেউজীয়া কৰিবলৈ বেছি সময় নালাগিব গছপুলি ৰুলে আমি ইয়াৰ পৰা পৰিত্ৰাণ পাম বা আৰু সেইকাৰণে উত্তৰ পূৰ্বাঞ্চলৰ বাজেটটো আমাৰ আগ আগতীয়া কৰিব লাগিব ডেভলপমেণ্ট কৰক আমি ডেভলপমেণ্টৰ ৰাস্তা পদূলিতো ডেভলপমেণ্ট কৰিব লাগিব সেইকাৰণে সেই পুলিবোৰ ৰুওঁতে যাতে এপ্ৰিলৰ পৰা আৰম্ভ কৰে চিৰ সেউজীয়া উত্তৰ পূৰ্বা চিৰ সেউজীয়া হ'ব আৰু বিশেষকৈ অসমৰ ক্ষেত্ৰত বেলেগ ধৰণৰ আছুতীয়া কাৰণ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত অসমৰ মৌচুমটো বেলেগ ধৰণৰ আৰু বায়'ডাইভেষ্টটো ইয়াত আছে বাকীবোৰ ৰাজ্যত নাই এইকাৰণে মই চিৰ সেউজীয়া অসমক সদায় মৌচুম টাইমত গছ ৰুই আমাৰতো অসমৰ মাটি নাই মহাবা ব্ৰহ্মপুত্ৰৰ বুকত চাৰিভাগত তিনি অংশ চৰ্চা পৰে সেইটো গ্ৰীণ কৰিলে আমি জীয়াই থাকিব পাৰিম আৰু এটা কথা শেষত আপোনাক সোধো যে বন বিভাগলৈ আপোনাৰ দ্বাৰা এটা অনুৰোধ জনাব লাগে যে এনেকুৱা ধৰণৰ যিটো কাম কৰিলে এক কোটি গছ পুলি অথলে গ'ল এই কামবোৰ যাতে নকৰে এটা অনুৰোধ যদি আপোনাৰ ফালৰ পৰা জনায় আপুনি অ মই সদায় ইয়াতে নহয় মই দেৰাদ আই এফ এছৰ ছাত্ৰ ছাত্ৰীবিলাকৰ লগত মৌচুম টাইমত গছ পুলি ৰুবলৈ তেওঁলোকে তেওঁলোক আহিছে পঞ্চল্লিছজন মোৰ ভাবিলে সেইকাৰণে তেওঁলোকক সেইবোৰ কথা কোৱা হৈছে যাতে আগলৈ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ বিনা অনুমতি যি ৰাজ্যত যিটো মৌচম হয় সেই মৌচুম টাইমত গছ পুলি ৰুবলৈ চৰকাৰে দৃশ্যন্ত লৈ সেই টাইমলৈ থৈ দিবলৈ ক'ব লাগে সোনকালে ভাৰতবৰ্ষক ঘৃণ হৈ যাব সেইকাৰণে ফৰেষ্ট ডিপাৰ্টমেণ্টক অনুৰোধ কৰিছোঁ আপোনালোকৰ যি চৰকাৰেই নহওক প্ৰত্যেক ৰাজ্যৰ চৰকাৰ বেলেগ বেলেগ সেই চৰকাৰক অনুৰোধ কৰিব বুলি মই ভাৰতীয় প্ৰশাসনৰ আই এ পিনিক মই অনুৰোধ কৰিছো নিশ্চয় ধন্যবাদ জনাইছো আৰু এয়া আছিল অৰণ্য মানৱ যাদৱ পায়েং ইতিমধ্যে কেইবাটাও বিষয়ৰ ওপৰত গুৰুত্বপূৰ্ণ মন্তব্য তেওঁ কৰিছে বিশেষকৈ যি এক কোটি অমৃত বৃক্ষ ৰোপণ কৰি মাৰি পেলোৱা হ'ল এক প্ৰকাৰ এয়া চৰকাৰৰ অভিসন্ধি বুলি ক'লেও কিন্তু এই মুহূৰ্তত ভুল কোৱা নহ'ব নহ'লে যি সময়ত গছপুলি ৰোপণ কৰিব নালাগে তেনে সময়ত গছপুলি ৰুই এক লাখ পু এক কোটি পুলি প্ৰায় অধিকাংশই প্ৰায় নিৰান্নব্বৈ শতাংশই কিন্তু এতিয়া শুকাই গ'ল ৰ'দত জহি প্ৰমি গ'ল গতিকে পৃথিৱীত এই জলবায়ু পৰিৱৰ্তন বা মাত্ৰাধিক সূৰ্যৰ তাপ এইবোৰৰ পৰা ৰক্ষা পাবলৈ কিন্তু আমি যে গছ পুলিয়েই ৰুব লাগিব আৰু ইয়াৰ প্ৰতিপালন কৰি গছসমূহ ভালদৰে ৰাখিব লাগিব সেই কথাটোয়ে অৰণ্য মানৱ গৰাকীয়ে এন কে টিভি সন্মুখত এক আছুতীয়া সাক্ষাৎকাৰত বুজাই গল